জটিল ৰোগত আক্ৰান্ত তেজপুৰৰ এজন মেধাৱী ছাত্ৰ তেজপুৰ মহাবিদ্যালয়ৰ প্ৰথম ষাণ্াসিকৰ ছাত্ৰ অভিজিত বৰুৱাৰ হৃদযন্ত্ৰ সংৰোপণৰ প্ৰয়োজন ধনৰ অভাৱত অসহায় হৈ পৰিছে পৰিয়ালটো বাংগালুৰুৰ নাৰায়ণ হাস্পতালত চিকিৎসা কৰাৰ পিছতে চিকিৎসকে হৃদযন্ত্ৰ সংৰোপণৰ পৰামৰ্শ দিয়ে পুত্ৰ চিকিৎসাৰ বাবে পৰিয়ালটোক প্ৰয়োজন বৃহৎ পৰিমাণৰ ধনৰ মুখ্যমন্ত্ৰীৰ লগতে হৃদয়বান ৰাইজৰ পৰা বিচাৰিছে সহায় প্ৰথম ষাণ্মাসিকৰ এগৰাকী মেধাসম্পন্ন ছাত্ৰ আৰু সেই ছাত্ৰজন বৰ্তমান অসুস্থ তেওঁক চিকিৎসাৰ বাবে বাহিৰলৈ নিয়াৰ বাবে চিকিৎসকে পৰামৰ্শ দিছে কিন্তু পৰিয়ালটো অপাৰক চিকিৎসা প্ৰদানৰ ক্ষেত্ৰত যিহেতুকে উন্নত চিকিৎসাৰ বাবে যথেষ্ট ধনৰ ব্যয় হ'ব স্বাভাৱিকতে এতিয়া চিন্তাত পৰিছে অভিজিত বৰুৱা নামৰ এই ছাত্ৰজন আৰু তেওঁৰ অভিভাৱকসকল পিতৃ মাতৃসকল তেজপুৰৰ ভাড়াঘৰত তেওঁলোক আছে তেজ বৰগাঁৱৰ নিবাসী এই অভিজিত বৰুৱাৰ সৈতে প্ৰথমে কথা পাতি লৈছোঁ আৰু তেওঁ বৰ্তমান পৰীক্ষাৰ্থী

হয় আপোনাৰ ল'ৰাৰ এতিয়া চিকিৎসাৰ প্ৰয়োজন ইতিমধ্যে হাৰ্ট ট্ৰেন্সপ্লাণ্টৰ কাৰণেও চিকিৎসকে পৰামৰ্শ আগবঢ়াইছে কি ক'ব কি আহ্বান জনাব এতিয়া অসুবিধাত পৰিছে বুলি নমস্কাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰ মই বৰগাঙৰ নিবাসী মৰাণ গাঁৱৰ থাকোঁ মোৰ ল'ৰা মই মাতৃ হিচাপে তিনিটা মোৰ ল'ৰা হয় সন্তান আছে মোৰ দ্বিতীয় ল'ৰা অভিজিত বৰুৱা তেওঁৰ লাষ্ট দুমাহত তেওঁ খুব অসুখ হ'ল অসুখ হোৱাত ডক্তৰৰ ওচৰত আমি দেখালোঁ ডক্টৰে দেখোৱাৰ পিছতে নানান ধৰণৰ টেষ্ট কৰিব দিলে এক্স ৰে কৰিব দিলে এক্স ৰে কৰাৰ পিছতে মোৰ ল'ৰাটোৰ বিষয়ে মোক মাতি পেলাই তেখেতে জনালে যে আপোনাৰ ল'ৰাটো হাৰ্ট ফেইলিঅৰ আছে আৰু এটা গোটেই মানে চাই হাৰ্টোৱেই বিকল হৈ গৈছে মাত্ৰ টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট তেওঁ মাত্ৰ আছে বুলিয়ে তেওঁ জনালে জনোৱাৰ পিছত ডক্টৰে ক'লে যে এতিয়া আৰু ইয়াততো আমাৰ তেনেকুৱা ধৰণৰ চিকিৎসাৰ একো উপায় নাই আপোনালোকে ইমিডিয়েট বাহিৰলৈ লৈ যাওক ল'ৰাটো গৈ ভালকৈ দেখাওক গৈ পেলাই তাৰপিছত আমি ডক্টৰে যেনেকৈ ক'লে আমাক কোৱা মতে আমি মই ডাইৰেক্ট ল'ৰাটো লৈ গৈ বেংলৰলৈ গুচি গ'লোঁ বেংগলোৰ নাৰায়ণা হাৰ্ট ইনষ্টিটিউটত লৈ গ'লোঁ লৈ যোৱাৰ লগে লগে ডক্টৰে তেওঁক পৰীক্ষা নিৰীক্ষা কৰিলে চাৰি তাৰিখে চাৰি নৱম্বৰ দিনা আৰু সেই একেখিনি কথাই ক'লে যিখিনি আমাক বৰগাঙৰ ডক্টৰে কেথলিক হস্পিটেলত জনাইছিলে সেই একেখিনিকে ক'লে কোৱা কৈলে যে আপোনাৰ ল'ৰাৰ হাৰ্ট ফেইলিঅৰ আছে হাৰ্ট ট্ৰাঞ্চপ্লেণ্টৰ দৰকাৰ আছে গতিকে আপোনালোকে ইয়াক উন্নত চিকিৎসা বাবে আপুনি লৈ যাওক বুলি বৰগাঙৰ ডক্টৰে ক'লে বেংলৰ ডক্টৰে সেই একেখিনিকেই ক'লে তেওঁ হাৰ্ট ট্ৰাঞ্চপ্লেণ্টৰ দৰকাৰ আছে গতিকে আপোনালোকে এতিয়া কৈছে যথেষ্ট খৰচ পৰিব বুলি ক'লে কিন্তু তেখেতসকলে প্ৰথমতে বিছ লাখ আগতে এনেকৈ জমা দিবলৈ কৈছিলে আৰু খৰচাটো আছে আমাৰ তাতে প্ৰথমতে আপোনাৰ দুই লাখ টকা আপোনাৰ টেষ্ট এইটো টেষ্টবিলাক ৰিপৰ্ট কৰিলোঁ তেতিয়াও অঁ পৰীক্ষা নিৰীক্ষা কৰোঁতে তেতিয়াও গ'লগৈ আৰু কৈছে এতিয়া ইমানটো আমাক জমা কৰিব লাগিব ইয়াত তাৰপিছত আৰু এইটো মানে তেতিয়া ডক্টৰে কোৱাত এনেকে ক'লে এটা কাম কৰক মই ডক্টৰক কলো মোৰতো ইমান টকাৰ মোৰ ইমান সাধ্য নাই আমি সঁচা কথা কবলৈ ইমান সাধ্য নাই আমাৰ সেইকাৰণে তেতিয়া ডক্টৰে ক'লে এটা কাম কৰক আপোনালোকে অসমৰ চি এম চি এম ছাৰ আপোনালোকে গৈ পেলাই আহ্বান কৰিব পাৰে গৈ পেলাই এইটো মিডিয়া চেনেল আৰু কিবা এনেকুৱা আৰু ডাঙৰ ডাঙৰ মানুহৰ লগত আপোনালোকে গৈ লগ কৰক গৈ এনেকৈ ক'লে গৈ পেলাই তেখেতসকলে আপোনালোকক ব্যৱস্থা লাইন দেখুৱাই দিব লাইন দেখালে আপোনালোকে তাৰ কিবা এটা উপায় পাব এনেকৈ ক'লে সেইকাৰণে মই আজিয়ে আপোনালোকৰ চেনেলৰ যোগেদি আপোনালোকৰ মুখ্যমন্ত্ৰী ছাৰক মই আহ্বান জনাইছোঁ কাটোৰ আহ্বান জনাইছোঁ মই এজন মাতৃ হিচাপে মোৰ ল'ৰাটো মানে মৰণত তেওঁ খেলি আছে মৰণত তেওঁ জীয়াই আছে গতিকে দান দিবলৈ ভিখা মাগিছো মোৰ ল'ৰাটো যাতে ভাল কৰি দিয়ক সেইটোৱে মই আপোনাক কাটোৰ আহ্বান অনুৰোধ জনালো বিনম্ৰ প্ৰাৰ্থনা কৰিছো ছাৰ আপোনাক মই ইতিমধ্যে অভিজিতৰ মাতৃয়ে ক'লে কি কব আপুনি পিতৃ হিচাপে কি আহ্বান জনাব নমস্কাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈ মোৰ ল'ৰা অভিজিত বৰুৱা অক্টোবৰৰ পৰা বহু বকি আছে সেয়েহে মুখ্যমন্ত্ৰী ডাঙৰে ওচৰত মই আহ্বান কৰিছোঁ যাতে মোৰ ল'ৰাটো যিমানটো আকৌ দান কৰি যাতে ঘূৰাই পাওঁ সেয়েহে মুখ্যমন্ত্ৰী ডাঙৰে ওচৰত মোৰ ল'ৰাটোৰ চিকিৎসাৰ বাবে আপোনাৰ ওচৰত প্ৰাৰ্থনা জনালোঁ নমস্কাৰ হয় অভিজিতৰ পিতৃ মাতৃ যথেষ্ট আৱেগিক হৈ পৰিছে চিন্তিত হৈ আছে কাৰণ সন্তানৰ চিকিৎসাৰ প্ৰয়োজন যিমান সোনকালে পাৰি তেওঁৰ সুচিকিৎসাৰ প্ৰয়োজন আৰু এই চিকিৎসাৰ বাবে যথেষ্ট পৰিমাণৰ ধনৰ প্ৰয়োজন হ'ব আৰু সেয়েহে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ তেওঁলোকে আহ্বান জনাইছে যাতে এই অভিজিত বৰুৱাক এইগৰাকী মেধাসম্পন্ন ছাত্ৰক যাতে চিকিৎসা প্ৰদানৰ কাৰণে উপযুক্ত দিহা কৰি দিয়ে বা চিকিৎসা প্ৰদানত সহযোগিতা আগবঢ়াই সহায় কৰে তাৰ কাৰণে আহ্বান জনাইছে আমিও আহ্বান জনাইছোঁ আপোনাক ধন্যবাদ জনাইছোঁ